নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। মোৰ আপোনালোকৰ মৰম আৰু আশীৰ্বাদত ঠিকেই আছে বৰ্তমান। আৰু আজি বোলে মোৰ জন্মদিন, গতিকে আজি জন্মদিনটো কেনেকৈ পালন কৰোঁ তাকে বোলো আপোনালোকক দেখাওঁ। তো গতিকে বলক আমি বজাৰত যাওঁ। সীতাজখলা গাখীৰ কল লোৱা হৈ গ'ল, আৰু সীতাজখলা গাখীৰৰ কথা ক'বই নালাগে, আৰু তাৰ পৰা আমি পায়স বনাম। আৰু এইফালে গৰম গৰম পিঁয়াজি হৈ আছে, বনাই আছে, আৰু আমি গৰম গৰম পিঁয়াজি লৈ যাম ঘৰত চাহৰ লগত খাবলৈ। গৰম গৰম পিঁয়াজি লোৱা হৈ গ'ল, আৰু এইবাৰ আমি সন্ধানত যাওঁ, মানে কিহৰ সন্ধান, বাৰ্থডে কেকৰ সন্ধানত। আৰু জানেই গুৱাহাটীত যাম, গতিকে গাড়ীৰ কাষে কাষে চাইডে চাইডে যাবলগীয়া হ'ল। ৰ'ব দাদা, ৰ'ব ৰ'ব, আমি পাৰ হৈ লওঁ। এইয়া এইখন এখন দোকানত সোমাই চাওঁ, পাওঁ নে নাপাওঁ আমাৰ মন পচন্দৰ কেক। এইখনত আজি নহ'ব বুলি ক'লে, সেইকাৰণে আমি এখন বেলেগ দোকানত আহিলোঁ। আৰু এইখন দোকানত কেকৰ লাইন লাগি আছে, আপোনাৰ পচন্দ কৰাৰ অসুবিধা হৈ যাব। গতিকে আমাৰো অসুবিধা হৈছিল, তথাপিও এটা পচন্দ কৰিলোঁ, আৰু এইটোৱে দিয়ক। সঁচাই বৰ ধুনীয়া ধুনীয়া কেক, খাওঁ খাওঁ লাগি থাকে। আমাৰ লয়েন্সত এতিয়া বৰ্তমান কেক লোৱা হৈ গ'ল, আৰু এতিয়া আমি গৈ আছোঁ ঘৰ। এয়া গৈ আছোঁ আমি ঘৰ, তাৰপিছতে বাৰ্থডেৰ কিবা কিবি আমি যোগাৰ কৰিম আৰু থুলমূলীয়াকৈ, যিহেতু আজি বুধবাৰ, দেউতা ঢুকোৱাবাৰ, গতিকে বিশেষ একো নাই, থুলমূলীয়াকৈ কিবা এটা কৰিম আৰু। আৰু আৰু ভিনদৈ মম জ্বলাই আছে, আৰু ইফালে বাইদেউ পাকঘৰত কিবা কিবি বনাই আছে। আজি বার্থডে ন, হ্যাপি বার্থডে টু ইউ, হ্যাপি বার্থডে টু ইউ, হ্যাপি বার্থডে মাই ডিয়ার ব্রাদার, হ্যাপি বার্থডে টু ইউ, গড ব্লেস ইউ, মে আই গড ব্লেস ইউ, হ্যাপি বার্থডে টু ইউ। খাই দিয়া, এইটো ডিজিটেল কেক খুৱাই আছো। বঢ়িয়া, এইটো কেমেৰাত দেখাই দিয়া, তাই ডিজিটেল কেক খুৱাই দিয়া, তাই কেমেৰাত তাইক একবাৰ দেখাই দিয়া, বঢ়িয়া হৈছে। মই ডিজিটেল কেক খুৱাই দিছো, এইটো হ'ল আমাৰ ইউ পি আছে আমাৰ ভাগিন, এই ডিজিটেল কেক খুৱাই দিছো। আ কৈ দিয়া, আ আ আ, এয়া দেখা পাইছেনে, আ আ। গতিকে এয়া আছিল বাৰ্থডে চেলিব্ৰেশ্যন, বিশেষ একো নাই, আজি দেউতা ঢকুৱাবাৰ, আৰু সেইকাৰণে ঘৰতে একদম সৰুকে কিবা নিয়ম এটা কৰিছো, নিৰামিষকে। আৰু ভিডিঅ'টো চাই থাকক আৰু মোক আশীৰ্বাদ কৰিব, আগলৈকে যেন আৰু ভাল ভাল কিবা কাম কৰিব পাৰোঁ, আপোনালোকৰ মৰম চেনেহ দি থাকিব আৰু ভিডিঅ'টো চাই থাকক। আৰু এয়া হ'ল পায়স, পায়স এয়া ভিনদক দিছোঁ মোৰ হাতেৰে। ভিনদ খাই দিয়ক, আৰু এই পিছফালে অলপ লেতেৰা হৈছে, একো চিন্তা কৰিব নালাগে। আৰু এয়া মা, মায়ে খাই আছে পায়স, হয়নে মা, পায়স খাইছে, গতিকে আমি পায়স খাওঁ, আৰু এয়া মই লৈছোঁ পায়স খাওঁ। ধুনীয়া হৈছে পায়সটো,
প্রাইসটো ধুনিয়া হয়েছে, হিতা দখলা গাখি বাইদ বনাইছে, বঢ়িয়া মজা হয়েছে। এয়াই হলো আজি আমার বার্থডে থালি, দালি ভাত, জলকীয়া, পনির, বেঙেনা, আলু পিটিকা, আলু ভাজি আর পাপড়। এটা আমি আরম্ভ করি, গতি আরম্ভ করো আজি নিরামিষ ভাত, আর আপনাদেরও খাই থাকুক আর আমিও খাই থাকুক। তো ভিডিওটো ইয়াতে এরো, আর বেলেগ বেলেগ ভিডিও দি থাকিম, আপনাদের চাই থাকিব, মরম করব, চ্যানেলটা সাবস্ক্রাইব করব, শেয়ার করব। আজিলে আর ধন্যবাদ।